নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰত আৰু পাকিস্তানৰ মাজত যি যুদ্ধ চলি আছে আৰু সেই সময়ছোৱাত এতিয়া দেশৰ প্ৰত্যেকটো নাগৰিক দেশৰ প্ৰত্যেকজন নাগৰিক লগতে প্ৰত্যেকটো যিটো নাগৰিকে এতিয়া একগোট হোৱাৰ সময় আৰু প্ৰত্যেকটো এইবাৰ ধৰ্মীয় লোকসকল একগোট হোৱাৰ সময় মুছলমান হিন্দু খ্ৰীষ্টান সকলোৱে এতিয়া একগোট হোৱাৰ সময় এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই সময়ত যিহেতু যুদ্ধ চলি আছে আৰু এই যুদ্ধৰ সময়ত কিন্তু প্ৰত্যেকগৰাকী নাগৰিকে ইজনৰ সিজনে হাত ধৰিব লাগে আৰু প্ৰত্যেকটো ধৰ্মীয় লোকে এতিয়া ইজনৰ ইজনে সিজনৰ হাতটো ধৰিব লাগে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে সবিশেষ লৈ আহিছোঁ এই মুহূৰ্তত বৰ্তমান ভয়ংকৰ পৰিস্থিতি দুই সীমান্তত আৰু যুদ্ধকালীন সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ মন্তব্য প্ৰত্যেকগৰাকী নাগৰিকৰ বাবে এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মন্দিৰ মছজিদ সকলো এক হ'ব লাগে মন্দিৰ আৰু মছজিদ এতিয়া সকলো এক হ'ব লাগে সামাজিকভাৱে সকলোৰে লগত মিলি থাকিব লাগে আৰু সকলোৱে এতিয়া মিলি থাকিব লাগিব এই সময়ত কোনেও কাৰো যাতে হাত এৰি নিদিয়ে আমি আমাৰ অঞ্চলৰ সকলো ধৰ্মীয় লোকৰ লগত সম্পৰ্ক ভাল কৰিব লাগিব সকলো ধৰ্মীয় লোকসকলে নিজৰ সম্পৰ্ক ভাল ৰাখিব লাগিব আমি আমাৰ অঞ্চলৰ সকলো ধৰ্মীয় লোকৰ লগত সম্পৰ্ক ভাল কৰিব লাগিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমান খ্ৰীষ্টান সকলো একত্ৰিত হ'ব লাগিব আৰু এতিয়া সময় হৈছে সকলোৱে একত্ৰিত হৈ থকাটোৰ কোনেও কাৰো প্ৰতি বেয়া ভাৱ ৰাখিব নালাগে এই সময়ছোৱাত ভাৰত এক গোট হয় যিহেতু বিৰোধী বা শত্ৰুৰ সৈতে তেওঁলোকে যুদ্ধ কৰিব লাগিব আৰু এই যুদ্ধত কোনেও অকলে জালে গ'লে নহ'ব সকলোৱে ইজনে সিজনৰ হাতত যিহেতু হাত ধৰি এই যুদ্ধৰ সন্মুখীন হ'ব লাগিব এই যুদ্ধৰ সন্মুখৰ পৰা প্ৰত্যুত্তৰ দিব লাগিব তাৰ বাবেই কিন্তু এটা ধৰ্মীয় জাতিয়ে নহয় সকলো ধৰ্মীয় জাতিয়ে একগোট হ'ব লাগিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু পাকিস্তানৰ আক্ৰমণৰ সময়ত আমি সকলো একত্ৰিত হ'ব লাগিব মন্দিৰ মছজিদ সকলো এক হ'ব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এয়া ডাঙৰ ঘোষণা সামাজিকভাৱে সকলোৰে লগত মিলি থাকিব লাগিব আমি আমাৰ অঞ্চলৰ সকলো ধৰ্মীয় লোকৰ লগত সম্পৰ্ক ভাল কৰিব লাগিব হিন্দু মুছলমান খ্ৰীষ্টান সকলো একত্ৰিত হ'বৰ সময় আহি পৰিছে সকলো ধৰ্মৰ মানুহৰ লগত এটা ভাল সম্পৰ্ক ৰাখিব লাগিব যুদ্ধকালীন সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এয়া এটা ডাঙৰ যিটো মন্তব্য যিহেতু এইবাৰ যুদ্ধৰ বাবে এতিয়া সকলো দেশৰ নাগৰিক এতিয়া সক্ৰিয় হৈ পৰিছে দেশৰ প্ৰত্যেকগৰাকী নাগৰিয়ে সাজু পাকিস্তানক প্ৰতিত্ব দিবলৈ কিন্তু কোনেও অকলে এই কাম নোৱাৰে যাৰ বাবে এতিয়া সকলো ধৰ্মীয় লোকসকল একত্ৰিত হ'ব লাগিব শত্ৰুৰ

চারজনে কব না এটা কি করেছে গোটে মুসলমানের উপর কিনা হয়েছে মনোরঞ্জনে কব ইয়ার শিখর উপর হয়েছে গুরুত্ব থাকিব। তেখেতে কব যে আমাৰ ইয়াত একো হোৱাই নাই যেতিয়া চাৰিদৰে কৰিলো তেতিয়া একো হোৱা নাই সেইকাৰণে সকলো ধৰ্মৰ মানুহৰ লগত এটা সম্পৰ্ক ৰক্ষা কৰা আৰু স্বাভাৱিকভাৱে আমি নিজে এইবাৰ কোনো কাম নকৰি যিটো কামৰ কাৰণে সম্প্ৰীতিৰ পৰিৱৰ্তে আমিহে কাজিয়া হৈ থাকিলো তেনেকুৱা হ'ব লাগে